গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আর আজি আমি পিকনিক যাম, অফিসিয়াল পিকনিক। সো আগলে চাই থাক আমি কি করিম আজি দিনটো। টোপন হয়েছে নাকি মা? কেলে ভোক লাগিছে? ভোক লাগিছে এই রাতিপুয়া খনত কেটা বাজিলে? এতিয়া 7:11, এতিয়া ভোক লাগে নাকি? মানে কেইটা বজাত ভাত খাইছে? সেইটো হয় বাৰু, কালি প্ৰগ্ৰাম আছিলে। আৰু একো আমি তৈয়াৰী আমাৰ একো নাই। এতিয়া আমি এইটো বেগ নিছোঁ, এইটো বেগত একো নাই, পইচা কেইটকামান আছে আৰু মোবাইল থাকিব ইয়াত। আৰু মায়ে কি কিনিছা কৈ দিয়া, কি কিনিছা কৈ দিয়া, কি কিনিছা কৈ দিয়া। একো নাই নিয়া, এই ঘড়ী ঘড়ীটো নহয়, বেলেগ একোৱে নাই নিয়া। বিচাৰি আমি কোনোৱে নাই নিয়া, একো একো নাই নিয়া। আৰু ইফালে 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 ভাত খাই আছে, নহবি বোলে। আমি ওলাইছো, এতিয়া যাওঁ। এইফালে মঞ্জিতা, বাৰ্বিবা আৰু মায়ে মানে নিজৰ কিবা কিবি কিনি লৈছে আৰু। এতিয়া আমি গৈ আছো, আগলৈ চাই থাকক। চবেই ইয়াত গোট খাই আছে আৰু গাড়ী আহি আছে। আণ্টি এইফালে, নাতিনী আণ্টিৰ গৈ আছে পিকনিকত। খেলাই খেলি আছে। আপুনি কৈ দিয়কচোন ৰজিন্দা, আপুনি কৈ দিয়ক। আমি এতিয়া বনভোজ খাবলৈ গৈ আছো, পালেহি আৰু জেগাডোখৰ। এফালে বেডমিণ্টন খেলি আছে, এফালে কাম চাম চব কৰি আছো, তাৰপৰা এফালে আৰু কিবা কিবি কৰিছে আৰু। আমি লাহেকে আমি পাইছোহি আৰু জেগাডোখৰ। হয়, তাকে আৰু কিবা যদি আৰু ভাল লাগে, লাইক কমেণ্ট সাবস্ক্রাইব কৰি দিব, ধন্যবাদ। আমি আহি পাই গলো, হে আমি পাই গলো, এতিয়া বৰ্তমান অকণ বহিম। বহি আছো ইয়াতে, আমন জিমন কৈ বহি আছো। আৰু একচুৱেলি মানে কি, আমনি লাগিছে সেইকাৰণে বহি আছো। ফূৰ্তি কৰিলোঁ, ৰাতিপুৱা আহিলোঁ, ৰাতিপুৱাৰ পৰা ফূৰ্তি কৰিলোঁ, ৰিলছ বনালোঁ, ভিডিঅ' বনালোঁ। এতিয়া মই আৰু মই ভিতৰতে বহি আছো, দামী নাপা। এইফালে চেক
chicken pakora, paneer, halir paneer, paneer pakora. কিবি খাবৰ কাৰণে লৈ আহো বহুত ফৰ্টি কৰিলু এতিয়া লৈ আহো খাবলে তাতি কালা চাট মছল নেমাৰিলে না বৰ বিপদ হ'ব ইয়াতে কি আ গয়া জিতনা খানা খাও জিতনা পিনা পিও মজ কৰো Kabaddi team ready hoy gol kabaddi khelibo etia আৰু বহুত ভাগৰ লাগিছে আমি নাছিলো ফুটি কৰিলো এতিয়া আমি ফেৰি কানে ৰখি আছো যামগে সো গাইস আমি গৈ আছো মানে যাবলে লৈছো